ঢেকীয়াজুলী খণ্ড প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰত আজি উদযাপন কৰা হয় জন ঔষধি দিৱস আজি দুহেজাৰ পঁচিছ চনৰ সাত মাৰ্চৰ দিনটোতে সমগ্ৰ দেশৰ লগতে ঢেকীয়া জুলি খণ্ড প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰটো উদযাপন কৰা হয় জন ঔষধি দিৱস আজিৰ উক্ত জনি দিৱসৰ কাৰ্যসূচীৰ মুখ্য অতিথি হিচাপে উপস্থিত থাকে কাজিৰঙা লোকসভা সমষ্টিৰ সাংসদ কামাখ্যা প্ৰসাদ দাসা উল্লেখযোগ্য যে ৰোগীসকলৰ কম দামত উন্নতমানৰ ঔষধ যোগান ধৰাৰ উদ্দেশ্যৰে ভাৰত চৰকাৰৰ তত্বাৱধানৰ দেশৰ প্ৰান্তে প্ৰান্তে মুকলি কৰা হৈছে জন ঔষধি কেন্দ্ৰ আজি জন ঔষধি দিৱসৰ অনুষ্ঠানত উক্ত বিষয়টো ৰাজ্যক অৱগত কৰে কাজিৰঙা লোকসভা সমষ্টিৰ সাংসদ কামাখ্যা প্ৰসাদ দাসাই আজিৰ উক্ত জনি দিৱসৰ কাৰ্যসূচী ঢেকীয়াচনী সমষ্টিৰ আয়ুক্ত জ্যোতিৰ্ভা বৰা ঢেকীয়াচনী মহকুমা স্বাস্থ্য বিষয়া প্ৰদীপ কুমাৰ নাথ ঢেকিয়াজুলী পৌৰসভাৰ পৌৰপতি সুস্মিতা দা ভাৰতীয় জনতা পাৰ্টীৰ ঢেকিয়াজুলী মন্ত্ৰৰ সভাপতি কাজ্যোতি ভাৰতীয় জনতা পাৰ্টীৰ পৰচলা মণ্টলৰ সভাপতি হেমন্ত ডেকা অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী অশোক সিংঘালৰ সহায়ক টংকেশ্বৰ কুমাৰ ভাৰতীয় জনতা পাৰ্টীৰ যুৱ মৰ্চাৰ শোণিতপুৰ জিলাৰ সাধাৰণ সম্পাদক ইন্দ্ৰভূষণ নাথ ঢেকীয়াজুলী পৌৰসভাৰ প্ৰাক্তন পৌৰপতি ৰঞ্জিতা জয়ছোৱাল ঢেকিয়াজুলী পৌৰসভাৰ ৱাৰ্ড কমিশ্যনাৰসকলৰ লগতে চিকিৎসক নাৰ্ছ আশা কৰ্মীৰ উপৰিও স্থানীয় ৰাইজসকল উপস্থিত থাকে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এটা অভিলাষী আঁচনি কৰিছে আপোনালোকে জানে জন ঔষধি কেন্দ্ৰ তাৰ ভিতৰতো অন্যতম জনৌষধি কেন্দ্ৰৰ যোগেদি যিবিলাক দৰৱ আমি দৈনন্দিন ব্যৱহাৰ কৰোঁ তাত বহুত সস্তাত দিছে সেইকাৰণে দাম কম কিন্তু দৰৱ উত্তম বুলি এটা ডাইলগো আৰম্ভ কৰিছে একে মলিকুল একে ৰাখি পেলাই তাৰ মানদণ্ড গুণাগুণ একে ৰাখি পেলাই সেই দৰৱসমূহৰ কম খৰচত যাতে জনসাধাৰণে পায় তাৰ ব্যৱস্থা কৰিছে ইয়াৰ দ্বাৰা জনসাধাৰণক আৰ্থিকভাৱে যথেষ্ট হকাহ দিয়া হৈছে আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যিধৰণে আশা কৰিছে সেইধৰণেই সমাজখন যাতে শক্তিশালী হৈ উঠে তাৰ কাৰণে এটা ইয়াৰ এটা অংশ ফিট ইণ্ডিয়া মুভমেণ্ট আৰু তাৰ লগে লগে আয়ুস্মান কাৰ্ডত আপুনি পাঁচ লাখ টকা আপোনালোকে দেখিছে এটা স্বাস্থ্য বীমা যোজনা আছে এই বিভিন্ন ধৰণৰ কাৰ্যসূচীবিলাক প্ৰধানমন্ত্ৰী ডাঙৰীয়াই নিজেও লৈছে যাতে সমাজখনত আমাৰ দৰিদ্ৰতাটো নিৰ্মূল কৰিব পাৰি আৰু বহনক্ষম যিটো ক্ষমতা মানুহৰ হাতত যিটো ক্ষমতাৰে বস্তু ক্ৰয় কৰিব পাৰি ক্ৰয় ক্ষমতাৰ ভিতৰতে সেইটো যাতে কৰিব পাৰি সেই কথাটো তেখেতে কৈছে সেইকাৰণে ইয়াক অধিক জনপ্ৰিয় কৰিবৰ কাৰণে তেওঁ আহ্বান জনাইছে স্বাস্থ্যমন্ত্ৰী কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী জে পি নাড্ডা ডাঙৰে আগ্ৰহ যে এই জন ঔষধি কেন্দ্ৰৰ যোগেদি যিবিলাক মেডিচিন আহিছে প্ৰায় সাত পঁচিছ দুই হাজাৰতকৈ বেছি মেডিচিন আছে দুই হাজাৰতকৈ বেছি মেডিচিন জনসাধাৰণৰ ওচৰলৈ যদি যায় আৰু যাৰ যি প্ৰয়োজন অনুসৰি তেওঁলোকে যদি ক্ৰয় কৰে কম দামত ক্ৰয় কৰিব পাৰে ইয়াৰ দ্বাৰা মই আকৌ এবাৰ কওঁ যে জনসাধাৰণক আৰ্থিকভাৱে হতাশ দিয়াৰ এটা ডাঙৰ অভিযান আৰম্ভ কৰিছে কিন্তু মই সকলোকে আহ্বান জনাম যে বেমাৰ নহ'লে ভাল স্বাস্থ্য কিছু প্ৰশান্ত বৈষ্ণৱ ৰিপৰ্ট অসম